অসমীয়া সাহিত্য জগতৰ পিতামহ পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ 150 বছৰীয়া জয়ন্তী উপলক্ষে টাই আহোম ইউথ ফৰামৰ উদ্যোগত আয়োজিত টাই আহোম প্ৰাৰ্থনা, আইচিং লাও আৰু টাই জাতীয় সংগীত প্ৰতিযোগিতাৰ বঁটা বিতৰণ অনুষ্ঠান যোৱাকালি 16 ডিচেম্বৰ তাৰিখে সোণাৰী আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয়ত অনুষ্ঠিত হৈ যায়। অনুষ্ঠানত সভাপতিত্ব কৰে টাই আহোম ইউথ ফৰামৰ সভাপতি চাও বিশ্বজিৎ গগৈয়ে। অনুষ্ঠানত উপস্থিত থাকে ফৰামৰ উপদেষ্টা চাও হেমন্ত চাংমাই, দীপজ্যোতি বৰা, কাৰ্যকৰী সভাপতি গণেশ গগৈ, আজুৰ কেন্দ্ৰীয় সহকাৰী সাধাৰণ সম্পাদক প্ৰশান্ত দত্ত, চৰাইদেউ জিলা ছাত্ৰ সন্থাৰ সভাপতি দিলীপ বৰা, কুইজ মাষ্টাৰ নৱজ্যোতি ভৰালী, ফৰামৰ কেন্দ্ৰীয় সাংস্কৃতিক সম্পাদক মৃদুপৱন লাহন, মুখ্য অতিথি হিচাপে উপস্থিত থাকে সোণাৰী মহাবিদ্যালয়ৰ প্ৰবক্তা ৰঘুনাথ কাগিয়ুং। অনুষ্ঠানটির আট ধরে চৰাইদেউ জিলাৰ সমিতিৰ সভাপতি বিপুল গগৈ আৰু সাধাৰণ সম্পাদক ভাস্কৰ জ্যোতি গগৈয়ে অসমীয়া সাহিত্যৰ পিতামহ পদ্মনাথ গোহাঁইবৰুৱাদেৱৰ 150 বছৰীয়া জন্মজয়ন্তী উপলক্ষে আমি টাই আহোম ইউথ ফৰামে অনলাইনভাৱে আইচিং লাও আৰু টাই জাতীয় সংগীতৰ প্ৰতিযোগিতা আমি অনুষ্ঠিত কৰিছিলোঁ। আজি আমি সোণাৰী আঞ্চলিক ছাত্ৰ সন্থাৰ কাৰ্যালয়ত আমি এই প্ৰতিযোগিতাৰ আমি বঁটা বিতৰণ অনুষ্ঠান অনুষ্ঠিত কৰিলোঁ। আমি টাই ভাষা সংস্কৃতিৰ প্ৰচাৰ প্ৰসাৰৰ কাৰণে কাম কৰি থকা এটা অনুষ্ঠান হিচাপে আমাৰ নৱপ্ৰজন্মৰ মাজত যাতে আমি টাই ভাষা সংস্কৃতি জনপ্ৰিয় হ'ব তাৰ বাবে প্ৰতিযোগিতাখন আয়োজন কৰিছিলোঁ অসমীয়া ভাষাৰ সাহিত্যৰ পিতামহ পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ স্মৃতিত। আৰু ইয়াত আমি প্ৰায় 25 জন প্ৰতিযোগীক আমি পুৰস্কৃত কৰিছোঁ। সৰ্বমুঠ আমাৰ 30,000 টকা প্ৰাইজ মানি আছিল। আৰু আমাৰ ভৱিষ্যত দিনত যাতে টাই ভাষা সংস্কৃতিৰ কাম কাজ আৰু প্ৰসাৰ হ'ব তাৰ বাবে আমি টাই আহোম ইউথ ফৰামে কাম কাজসমূহ অব্যাহত ৰাখিম বুলি আমি কথা ৰাখিছোঁ। চৰাইদেউৰ পৰা ৰূপামণি গগৈৰ ৰিপৰ্ট, অসম আদিত্য।